हेलो एवरीवन, वेलकम टू माय यूट्यूब चैनल राजश्रीज कलेक्शन, फेसबुक पेज राजश्रीज कलेक्शन और एक फेसबुक ऐसे पेज जी नाम से आरबीसी रेकी जेमस्टोन कलेक्शन। सो ये क्रिस्टल्स ब्रेसलेट्स अपनालोक सबके देखा मैं सबरे सैम्पल आस देखा बार यार बेनिफिट्स की मैं अलग कह जाओ वीडियो तो अकमान दीघलिया हम सो अपने लास्ट लेकिन सब कौन किहर कारण पिने पा क्य बेनिफिट्स क्य पिन्हे कि रिजाल्ट पा तार विषय मैं कम। सो तरण अपने जोने जो फर्स्ट चाहिए अपन प्रथम भिवर्स जो है अपना जो फर्स्ट टाइम चाहिए मोर ये रेकी जेमस्टोन भिडियो अपने सबसक्राइब कर नपहर मैं यूट्यूब चेनेल और अपने तक बेल आइकन तो प्रेस कर नोटिफिकेशन अपने ना जा कि ना। सो आपको इतना मैं क्रिस्टल ब्रेसलेट ले जाऊँ ज्वेलरी पेज है जो अपने क्रिस्टल ब्रेसलेट पा रेकी ब्रेसलेट्स पा आजिकल ये ब्रेसलेट सबे पिन्से कारण सबे जानी यार बेनिफिट्स के इ मैं आम बडीत चेन्ज आए आम डे टू डे लाइफ चेन्ज आए। सो आक स्टार्टिंग मैं इतना मानी मेगनेटर देखा जी आम हाइस्ट सेलिंग क्रिस्टल्स शोरूमत मोर निजर इतने ऑनलाइन ऑफलाइन सेल जो कौन से मनी मैग्नेट खूब भल रिजल्ट पासे बहुत फीडबैक दिखे और एनक रिजल्ट पाले आम भल पा मनी मैग्नेट तो अपना देखिसे पायरेट आस जेड आस सिट्रीन आस और टाइगर आई आस कम्बिनेशन बनाए अपने कम्बिनेशन यू मनी मैग्नेट कर मनी मैग्नेट तो काम से अपना मनी सेविंग काम कर मैग्नेट मानने मनी टने आकर्षित कर एट्रेक्शन कर। सो मनी एट्रेक्शन कारण खूब भाल अपने बोथ हजबेंड वाइफ हमको जॉब कर एनी वन सबे पिन्ह पे एक्सेप्ट किड्स बच्चा पिन्ह ना बाकी सबे पिन्ह पे मनी मैग्नेट तो एट काम कर जीत जेड थे लाके फेवर कर सीट्रीन थे वेल्थ सकसेस कारण काम कर पायरेटे पैसा आने और टाइगार्सने आम प्रटेक्ट कर रखे जाते कमारिजनेस चकू दी नारे एज ए प्रटेक्शन। सो जो लगे अपने लोब पड़े मनी मैग्नेट और यू सब लैब टेस्टेड करप्स एमेजन फ्लिपकार्ट पर अना बस्तु ना आम निजे सर्टिफाइड कराए लैब टेस्ट करा पे आम निजे टेग दी बनाने अपने प्योर जीवर आम ओरिजिनेल क्रिस्टल्स है ग्लास बीड्स नहीं। सो आक नेक्स्ट ले तो आपनर एमेथिस्ट ब्रेसलेट्स एमेथिस्ट ब्रेसलेट्स काम से कि ये अपना कह दूँ यू पर्पलिश कलर पर्पल कलर और यार मेन उद्देश्य बनी काम से यार एंगर कंट्रोल रखे किसान एनेकवा मानने मानू थके व्यक्ति थके बहुत बहुत बेसि एग्रेसिव हो जाए बहुत बेसि खंग जाए खंग एने काम किसान कर जी काम सेन्स आहिले गम पाए मैं क्यों करूँ। सो काम नकने खंग कंट्रोल कर रखे डमिनेट कर रखे आम एंगर कंट्रोल दूँ और एंगर कंट्रोलर लगत एंगजाइटी डिप्रेशन सोमाय थके कारण खंग उठिले आम टेंशन आऊँ टेंशन गोले आम एंगजाइटी हो एंगजाइटी हमें डिप्रेशन गुसि जाऊँ मानने क्यों हे काम करूँ। सो कारण आपनलोके एंगर कंट्रोल कारण आपनलोके पिन्ह पारे एमेथिस्ट ब्रेसलेट खूब पावरफुल ब्रेसलेट है मोर इत 98% कस्टमार्स भल पासे और लैसे प्राय सबे यूज करोर एंगर कंट्रोलर प्रब्लेम्स थके। सो नेक्स्ट इतना आँसू अपना ग्रीन एवेंचर ग्रीन जेड भी कब पारे कारण ग्रीन कलर तो पीसो कलर है जी कलर क्लेम भी कम माने पीस कलर और ये ग्रीन कलर तो आमार बॉडी सर्कुलेशन कारण बॉडी ब्लड सर्कुलेशन पर लो पे सब कारण खूब भल और सबके भल लाखों कारण काम दिए लाख फेवर कर किसान जो कह मोर लाखटे काम नक मोर लाखे बेहद। सो तेनेकवा जी आम लाखक ब्लेम करूँ सो ये लाखों कारण आम जेड ब्रेसलेट ग्रीन एवेंचर ग्रीन एवेंटाइन आम दूँ जो अपने पिन्हे यार लाख फेवर कर प्लास अपने हेपीनेस हेपीनेस तो क्या है जैसे अपना लाखे फेवर करें क्या धर बस्तु विचारी थका बस्तु पा गई अपना निश्चय फूर्ति हम। सो ये बस्तु आम लाक एंड हेपीनेसर कारण ग्रीन एवेंचर ग्रीन जेड तीन टाइम काम कर ग्रीन जेड नलो एवेंचर लो पे। सो आम थर्ड तो फोर्थ तो ब्लू आगेट भी क्यों और यू एक्चुअलि मैं इतना अपना क्या मते यूर पेरेन्ट्स और चिल्ड्रेनर मजदूर स्ट्रंग बंडिंग है किसान कि है स्टूडेंट बच्चाबूर कि है पेरेन्ट्स पेरेन्टिंग टाइप मैं पेरेन्टिंगे जिमान पेम्पर कर नाराख क्य किसान बच्चा थके जब बच्चा धर मा बपेकर कथा खूब कम शुने आर्गुमेंट कर क्या कले नुशुने क्या जी लाइन जाए कह लाइन ना जाए। सो हेटे आम ब्लू एगेट तो दूँ एक्चुअली फर मदार और नट मदार एक्चुअली पेरेन्ट और चाइल्ड मैं चिल्ड्रेनर मजदूर स्ट्रंग बंडिंग कारण। सो यू फुल कंट्रोल थके फुल कंट्रोल थके सो जो लगे अपने यार एकदम मोर लिमिटेड स्टक शेष हम और इतना आँसू क्लियर क्रिस्टल लैब लेंगदी भिडियो हम अपने लास्ट लेकिन सब और जिम्मेदार देखा करूँ सीमानी कर दीम बाकी अपने सबसक्राइब कर लेटेस्ट भिडिओस पा
আৰু ইয়াৰ এডাল হৈছে ক্লিয়াৰ ক্ৰিষ্টেলডাল ক্ৰিষ্টেলডাল খুবেই ধুনীয়া ডাইমণ্ড কাট হয় এডাল একদম ডাইমণ্ড লুকছ লাগে দেখিবলৈ খুব ভাল লাগে আপোনালোকে হোৱাইটত আহে পুৰা আৰু এডাল হৈছে আমাৰ যেনেকৈ আমি হোৱাইট হৈছে আপোনাৰ একদম পিচ ৱাটাৰ যিবোৰ আমি একদম মানে ক্লেম মানে আমাৰ ঠাণ্ডা হৈ ৰাখে যেনেকৈ আমাৰ আজি ক্লিয়াৰ ক্ৰিষ্টেল মানে আমাৰ ধৰক আজি মোবাইলটোতে আপুনি বহুত বেছি ফটো বা আপুনি বহুত ভাইৰাছ সোমাই গ'লে আমি যেনেকৈ ছফ্টৱেৰ এটা ডাউনলোড কৰি আমি ক্লিয়াৰ আপ কৰোঁ বা ক্লিন কৰোঁ আমি স্পেচ ক্লিয়াৰ কৰোঁ ঠিক তেনেকুৱা কাম এই ক্লিয়াৰ ক্ৰিষ্টেলাৰে কৰে এটা মাইণ্ডটো ক্লিয়াৰ কৰে নেগেটিভ থটছবোৰ আউট কৰি দিয়ে পজিটিভ এনাৰ্জি জানে আমাৰ মাইণ্ডত আৰু বহুতখিনি ক্ষেত্ৰত ক্লিয়াৰ ক্ৰিষ্টেলে আমাৰ মাইণ্ডটো ক্লিয়াৰ কৰে চ' এইটো ডায়মণ্ড কাটত আহিব এইটো খুব ভাল ডে টু ডে লাইফৰ কাৰণে এইটো চবেই পিন্ধিব পাৰে ইভেন আপোনালোকে যদি আপোনালোকৰ বাচ্চাকো পিন্ধাম বুলি ভাবিছে তেতিয়া আপোনালোকে পিন্ধাব পাৰে নো ইছ্যু তাৰপিছত আমি এতিয়া আহি গৈছোঁ খুব পাৱাৰফুল ব্ৰেচলেট হয় এডালৰ নাম হৈছে টাইগাৰ ষ্টোন ব্ৰেচলেট বা টাইগাৰ আই বুলি ক'ব পাৰি আপোনালোকে চাব পাৰে টাইগাৰ ব্ৰেচলেট টাইগাৰ ব্ৰেচলেটটো হৈছে এটা প্ৰটেকশ্যন ব্ৰেচলেট বুলি কয় বা আমি সুৰক্ষা কৱচ বুলি আমি কওঁ টাইগাৰেটো আমাৰ লগত থাকিব পাৰে কাৰণ টাইগাৰৰ যিটো এটা পাৱাৰ থাকে টাইগাৰ ধৰক আমি যেনেকৈ বাঘলৈ ভয় কৰোঁ তেনেকুৱা কাম এই বস্তুটো আপোনালোকে লগত থাকিলে কি হয় এটা প্ৰটেকশ্যন থাকে আপোনাক কোনো পটককৈ একো কৰিব নোৱাৰে বা কিছুমান এনেকুৱা মানুহ থাকে যি কোনোবা কাৰোবাক দেখিলে ভয় খাই যায় সেই ভয়টো আপোনালোকৰ আঁতৰাই দি চ' সেইটো কাৰণে টাইগাৰ ব্ৰেচলেটডাল স্পেচিয়েলি জেন্টছে পিন্ধিলে ভাল স্পেচিয়েলি জেন্টছৰ কাৰণে খুব ভাল তেওঁলোকৰ লগত থাকিবই লাগে কাৰণ এইবোৰ আৰ্গুমেণ্টৰ ক্ষেত্ৰত বিজনেছে হওক বা ছাৰ্ভিচে হওক বহুত ক্ষেত্ৰত আৰ্গুমেণ্টত সদায় বেছিভাগ জেন্টছবোৰে সোমায় চ' এইটো কাৰণে জেন্টছৰ কাৰণে টাইগাৰ এইটো মাষ্ট বি থাকিলে খুব ভাল আৰু এতিয়া আহিছোঁ এডাল হৈছে নেচাৰেল ফ্লোৰাইড ব্ৰেচলেট আৰু এডাল হৈছে অকল ষ্টাডি পাৰ্পাছৰ কাৰণে কনচেনট্ৰেশ্যন ষ্টাডি নলেজ সেইবোৰ কাৰণে খুব ভাল বাচ্চাবোৰক দিব পাৰে বা এডাল্টেও পিন্ধিব পাৰে যদি আপোনালোকে বাচ্চাবোৰে পঢ়িছে এইটো নহয় যে এইটো পিন্ধিলে আপোনালোকৰ ফাৰ্ষ্ট হৈ যাব সেইটো নহয় খালি মাইণ্ডটো ডাইভাৰ্ট হৈ যায় কিছুমান বাচ্চা থাকে পঢ়ি থাকে যদিও তেওঁলোকে মাইণ্ডটো ডাইভাৰ্ট হৈ থাকে বেলেগ ফালে গৈ থাকে বা আপোনালোকে কৈ থাকিও যাতে মানে গুৰুত্ব নিদিয়ে তেনেকুৱা ক্ষেত্ৰত আপোনালোকে এইডাল তেওঁলোকক পিন্ধাব দিব পাৰে এটা মাইণ্ডটো স্থিৰ হয় বা আপোনাৰ ফ'কাচিং হয় আৰু আপোনাৰ মাইণ্ডটো ডাইভাৰ্ট নহয় এইফালে এইফালে যেতিয়া আপোনালোকে এই ক্লিয়াৰ ক্ৰিষ্টেলডাল তেওঁলোকক দিব পাৰে খুব ভাল আৰু বহুতে লৈছে বেনিফিট পাইছে বাট এডাল পিন্ধি পেলাই আপোনাৰ বাচ্চাটোৱে বহি পেলাই নপঢ়িলে কিন্তু ফাষ্ট হ'ব বুলি নহয় এইটো নহয় বাট বস্তুটো কনচেনট্ৰেশ্যনৰ কাৰণে আমি দিওঁ যাতে বস্তুটো লাহে লাহে আপোনাৰ বাচ্চাটো যাতে বস্তু পিন্ধাৰ পিছত অকণমান কনচেনট্ৰেট আহিব পঢ়া প্ৰতি হওক বা যিকোনো ক্ষেত্ৰত ভাল চ' এইটো আপোনালোকক দেখালোঁ আৰু এতিয়া এটা দেখাইছোঁ লাভ কোৱাৰ্টাৰ্ছ বা ৰ'জ কোৱাৰ্টাৰ্ছ বুলি কওঁ কালাৰটো খুবেই ধুনীয়া বেবী পিংক কালাৰ হয় পিংক কালাৰটো চবেই ভাল পায় আৰু স্পেচিয়েলি লেডিছৰ কাৰণে এইটো পিংক কালাৰটো ভালেই আৰু পিংক কালাৰটো মানে হৈছে লাভ ছাইন আমি পিংক কালাৰটো সদায় লাভ ছাইন বুলিয়ে জানো চ' পিংক কালাৰটো গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড পিয়নছেক হাজবেণ্ড ব্ৰাদাৰ ছিষ্টাৰ ৰিলেশ্যনশ্বিপ চবেই পিন্ধিব পাৰে এইটোৱে নহয় যে হাজবেণ্ড ৱাইফেই পিন্ধিব পাৰিব বা বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ডেই পিন্ধিব পাৰিব হয়তো আপোনাৰ অফিচিয়েলত বহুত আপুনি য'ত জব কৰি আছে তাত হয়তো বহুত মানুহ আছে আপোনাৰ বছে হ'ব পাৰে কেতিয়াবা আপোনালোকক দেখিব নোৱাৰা হৈছে বা আপোনাক বহুত খংকে ৰুডকৈ কথা কয় এতিয়া আপোনালোকে এই ক্ৰিষ্টেলডাল লগত ৰাখিব পাৰে এতিয়া আপোনালোকক আপোনাৰ প্ৰতি সেই মানে ৰুডনেছটো নাইকিয়া হৈ যাব বা আপোনাৰ হাজবেণ্ডে হওক বা মানে যোনে নহওক এক্স ৱাই জেড মানে ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰত খুব ভাল মানে খুবেই ভাল চ' এইটো আপোনালোকে ল'ব পাৰে ষ্ট্ৰং ৰিলেশ্যনশ্বিপৰ ষ্ট্ৰং বণ্ডিঙৰ কাৰণে খুব ভাল খালি স্পেচিয়েলি এইবোৰ লেডিজৰ কাৰণে নট ফৰ জেন্টছ জেন্টছে কিন্তু পিংক ষ্ট'নটো পিন্ধিব নালাগে ইটছ অনলি ফৰ লেডিজ এইবোৰ আপোনালোকে লেডিজেই পিন্ধিব কিন্তু আপুনি যদি হাউচৱাইফ হয় বা আপুনি ৱাইফ হয় দেন ইউ কেন ৱেয়াৰ আপুনি জব কৰি আছে ন' ইছ্যু আপোনালোকে পিন্ধিব পাৰে আপোনালোকে মানে গাৰ্ল হয় ৱমেন নহয় গাৰ্ল হয় বা লেডি হয় তেতিয়া আপোনালোকে পিন্ধিব পাৰে খালি যেনিবা আপোনালোকে জেন্টছক এইটো দিব নালাগে চ' আজি মই এই চিৰিয়েলি বহুতখিনি ক্ৰিষ্টেলৰ বিষয়ে আপোনালোকক ক'লোঁ আৰু বহুত আছে চাব পাৰে আপোনালোকে চ' এইখিনি চাবলৈ আপোনালোকে নেক্সট ভিডিঅ'টোলৈ ৱেইট কৰিব মই নেক্সট ভিডিঅ' আনি আছোঁ আৰু বহুতখিনি ক্ৰিষ্টেলছ আৰু বাকী আছে ৰিংছ পাব কইনছ পাব এইবোৰ প্লেট আছে চ' আপোনালোকক আৰু জানিবলৈ আপোনালোকে মোৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰে যিমান পাৰে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব 10 জনক শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও জানক যে ক্ৰিষ্টেলছৰ কিমান বেনিফিট পায় আৰু আপোনালোকে যদি ল'ব বিচাৰে মোৰ 3খনকৈ শ্ব'ৰুম আছে এইটো নহয় যে মই কোনোবা বেলেগ জেগাৰ হয় মই এইবোৰ ভিডিঅ' দেখাই পেলাই আপোনালোকক মানে নপঠিয়াওঁ বহুতে তেনেকৈ ভাবি লয় প্ৰথম যোনে ফাৰ্ষ্ট ভিডিঅ' চায় মানে হয়তো বহুতে আজিকালি জানে বাট বহুত তেনেকুৱা বহুত ভিতৰুৱা জেগাত থাকে মানুহ তেওঁলোকে ভাবে এইবোৰ এনেই বুলি চ' তেওঁলোকক কওঁ আপোনালোকো ওলাই আহক মোৰ 3খনকৈ শ্ব'ৰুম আছে যদি শিৱসাগৰবাসী আপোনালোকে চাইছে দেন শিৱসাগৰত মোৰ শ্ব'ৰুম আছে এটি ৰোডত আছে আপোনাৰ একদম স্কাইচি পুৰণি হোটেল চবেই জানে তাৰ একদম অপজিটত আছে আৰু যোৰহাট তৰাজানত আছে আমাৰহাট বজাৰৰ ওচৰতে আছে আৰু মৰিয়নি যিহেতু আৰ্টছ কলেজৰ ওচৰত আছে চ' 3খনকৈ মোৰ শ্ব'ৰুম আছে
তিনিখন শ্ব'ৰুমতে আপোনালোকে ক্ৰিষ্টেলছ ব্ৰেচলেটছ পাই যাব। তাত সব ধৰণৰ অসমীয়া গহনা পাব ৰূপত বনোৱা, আৰু লগতে আপোনালোকে এনেকুৱা ক্ৰিষ্টেলছ ব্ৰেচলেটছো পাই যাব। খালি এটাই কওঁ, আগতীয়াকৈ আপোনালোকে যদি লাগে বুকিং কৰি ল'ব পাৰে, নহ'লে বা কি হয় এইবোৰ ক্ৰিষ্টেল ব্ৰেচলেটছ বনাওঁতে টাইম লাগে, আহোঁতে টাইম লাগে, শেষ হৈ গ'লে পিছত আপোনালোকে ৱেইট কৰিব লাগে। সো যদি লাগে আপোনালোকে অনলাইন অফলাইন বোথ আর এভেলেবল, যেহেতু আপোনালোকৰ শ্ব'ৰুমলৈ যাবলৈ অসুবিধা হৈছে আপোনালোকে অনলাইন পেমেন্ট কৰিব, আপোনালোকে পঠাই দিয়া হ'ব। BTTC কুৰিয়াৰ আছে, পোষ্ট অফিচ আছে, সবৰ পৰা যাবগৈ। খালি আপোনালোকে পেমেন্ট কৰাৰ পিছত ফুল এড্ৰেছ দিলে আমি পঠাই দিম। আৰু আপোনালোকক এটা ৰিকুৱেষ্ট কৰোঁ যাতে আনবক্সিং ভিডিঅ'টো আপোনালোকে আমাক দিয়ে, বাট কিছুমান এনেকুৱা বহুত থাকে তেওঁলোকে কয় এইটো ভাঙি ছিঙি দিছে, তেতিয়া আপোনালোকক আমি এইটো বস্তু ৰিটাৰ্ণ নলওঁ। সেইটো কাৰণে আপোনালোকে আনবক্সিং ভিডিঅ'টো আমাক কৰি দিলে আমি গম পাম যে আমি পঠাইছোঁ, এইটো কিবা এটা ভুল ভঙা ছিঙা হৈছে, এইটো আমাৰ ভুল হয়। সেইটো কাৰণে তাৰ বাহিৰে আমাৰ একো অন্য একো ইণ্টেনশ্যন নাই। সো কে আজি ইমানখিনি দেখালোঁ, নেক্সট ভিডিঅ'লৈ আকৌ আহি আছোঁ। সো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু কিপ শ্বেয়াৰিং। আৰু আপোনালোকে মোৰ ফেচবুক পেজতো চাই চাব পাৰে, ৰাজশ্ৰীছ কালেকশ্যন আৰু RBC ৰেকি জেমষ্টন কালেকশ্যন, আৰু ইনষ্টাও আছে ৰাজশ্ৰীছ কালেকশ্যন বুলি। আৰু ইটছ এ ৰিকুৱেষ্ট টু এভৰি ওৱান, মোৰ নাম্বাৰ 3টা দিয়া হ'ব, এই 3টা নাম্বাৰ যাতে আপোনালোকে ছেভ কৰি থয়, আপোনালোকে ষ্টেটাছত চাবলৈ পাব মই কি গহনা দিছোঁ বা কি জুৱেলাৰী আনিছোঁ বা কি ক্ৰিষ্টেলছ আনিছোঁ। বাট নহ'লে পিছত আমি ভিডিঅ'জবোৰ দিওঁ, তাৰ আগতে আপোনালোকে আমাৰ ডেইলি ষ্টেটাছ দিয়া হয়, 100-200 ষ্টেটাছ দিওঁ, কেতিয়াবা অফাৰতো থাকে তো লৈ ল'ব পাৰিব। সেইটো কাৰণে আমি আপোনালোকক মোৰ 3টা নাম্বাৰ ছেভ কৰি থ'ব, যিকোনো এটাত আপোনালোকে মোক পাব বা পাৰ্চনেলিও কল কৰিব পাৰিব। আৰু যদি এষ্ট্ৰলজিলৈ কিবা দেখাব বিচাৰিছে, চোৱাব বিচাৰিছে, সেই এষ্ট্ৰলজি টকছো আপোনালোকে কৰিব পাৰে, বা আপোনালোকে চোৱা চিতা যদি কৰিব বিচাৰিছে তেতিয়া আপোনালোকে এপইণ্টমেণ্ট ল'ব পাৰে। এপইণ্টমেণ্ট ল'লে আপোনালোকক এষ্ট্ৰলজাৰ লগত কথা পতাই দিয়া হ'ব, তেওঁলোকক পাৰ্চনেলি কথা পাতিব পাৰিব, আৰু তাৰ বিষয়ে যদি কিবা কিবা প্ৰতিকাৰ থাকে সেইবোৰ আপোনালোকে ইয়াৰ পৰা ল'ব পাৰিব। থেংক ইউ।